হেল্ল' এভৰি ওৱান বহুতদিনৰ পৰা ভাবি আছিলোঁ আপোনালোকৰ আগত এটা ভেজ ৰেচিপি লৈ যাওঁ আৰু মই বনাইছিলোঁ আচলতে দুদিনমান ভাল খালোৱেই মাছৰুম আৰু যিকেইটা থাকিলে সেইকেইটাৰবোৰতো আপোনালোকক দেখুৱাওঁ এটা ৰেচিপি মাছৰুম লৈছোঁ নহৰু লৈছোঁ জালুক লৈছোঁ বাটাৰ লৈছোঁ মান ধনিয়া লৈছোঁ পিঁয়াজ লৈছোঁ আৰু এই ৰেচিপিটোত আচলতে নহৰুবোৰ পিছি নিদিওঁ মই এনেকৈ গোটা গোটাকেই ৰাখোঁ গোটা গোটা মানে টুকুৰা টুকুৰিকৈ নহৰুতো টুকুৰা টুকুৰকৈ ৰাখিলে খাই ভাল লাগে আৰু এইটো ৰেচিপিৰ নামটো হৈছে গাৰ্লিক বাটাৰ বাটাৰ গাৰ্লিক মাছৰুম এই মাছৰুমৰ ৰেচিপিটো আপোনালোকে খাব দেই খায়ো চাগে ক'ব নোৱাৰোঁ কিন্তু মই এনেকৈ বনাই খুব ভাল পাওঁ খাই ইমান ধুনীয়া এটা গোন্ধ ওলাই নহয় বনাই থাকোঁতে বিৰাট সোৱাদ লাগে মই মাছৰুমখিনি এয়া ভালকৈ ধুই ল'লোঁ গৰম পানীয়ে মাছৰুমটো আচলতে বাটন মাছৰুমটো ল'ব লাগে এনেই ঘৰত যে হয় যে মানুহৰ সেইটো ললে ভাল কিন্তু এইটোত বেছি বেলেগ এটা সোৱাদ লাগে আৰু বজাৰৰ পৰা অনাৰ যিহেতু মাছৰুম অকণ বিশ্বাস কৰিবলৈ টান যে ভয়ো লাগে কিন্তু প্ৰথমতে দুটামান খাই চালোঁ একো নহ'লে দেই তাৰপিছতকেইটা আকৌ এতিয়া এনেকৈ বনাইছোঁ তাৰপিছত এইকেইটা মই গৰম পানীয়ে ধুই ললোঁ ধুই এনেকৈ আচলতে ডাঙৰ ডাঙৰকৈ বনালে বেছি ভাল সৰু কম আছিলে যে সেইবাবে মই সৰু সৰুকৈ কাটি ললোঁ এতিয়া মই এটা ডাঙৰ চাই পিঁয়াজ কাটি লৈছোঁ এনেকৈ আৰু এতিয়া চপাৰতে দি দিম আৰু বেছি বস্তুটো খুব পিয়াঁজীয়াবোৰ পিয়াঁজ চিয়াঁজবোৰ মানে খুব মিহি কৰিলেও বেয়া লাগে সেইকাৰণে মই এনেকৈ চপাৰতে দি পেলাই এনেকৈ অকণমান মিহি কৰি ল'লোঁ তাৰপাছত পেনখন গৰম কৰি লৈ তাতে মই এনেকৈ বাটাৰ দিছোঁ এই ৰেচিপিটো আচলতে বাটাৰতে বনাই যে বাটাৰটো অকণ বেছি লাগে চল্টেড বাটাৰে লৈছোঁ চল্টেড বাটাৰ নল'লেও পাৰি মই কিন্তু আনচল্টেড বাটাৰ আজিলৈকে মই পোৱাই নাই সদায় চল্টেড বাটাৰ এইটোৱে মই ইউজ কৰোঁ সেইকাৰণে এইটোকে দিছোঁ বাটাৰখিনি যেতিয়া গলি যায় তাতে মই এতিয়া পিহি কৰি পুটি লোৱা এই পিঁয়াজখিনি মই ইয়াত দি দিলোঁ পিঁয়াজখিনি মই এনেকৈ ভালকৈ লৰাই ল'লোঁ আৰু বাটাৰৰ গোন্ধ এটা যে খুব ধুনীয়া ওলায় কি কওঁ বৰ ভাল লাগে গোন্ধটো তাৰপিছতে এইখিনি ভালকৈ লৰাই অকণমান সিজাই ল'লোঁ তাৰপিছতে এয়া মাছৰুমখিনি ইয়াত দি দিলোঁ মাছৰুমটো গোটা গোটাকৈ অকণমান ডাঙৰ ডাঙৰকৈ দিলে বেছি ভাল কিয়নো কিয়নো মানে যেতিয়া মানে মাছৰুমটো ভাজি থকা হয় সৰু হৈ যায় সেইবাবে অকণমান ডাঙৰকৈ ল'ব লাগে মোৰ মাছৰুমৰ পৰিমাণটো কম কিন্তু খোৱা মানুহ বেছি আমি চাৰিটা চবকে ভাল লাগে চবৰে ভাল লাগে আচলতে বেছিকৈ খাবলৈ মন যায় সেইবাবে মই কম সৰুকৈ কাটিলে এতিয়া মই এয়া মিহি মিহিকৈ কুটি লোৱা নহৰুখিনি মই ইয়াত দি দিছোঁ তাৰপিছত এই নহৰুখিনি যেতিয়া ইয়াত অকণমান অকণমানকৈ মানে বাটাৰ মাছৰুম পিঁয়াজৰ লগত মিলি যায় তেতিয়া ইয়াতে অকণমান নিমখ দিছোঁ নিমখটো সোৱাদ অনুসৰি কিয়নো দিছোঁ অনুসৰি সোৱাদ অনুসৰি দিছোঁ কিয়নো ইয়াত বাটাৰত নিমখ থাকেই সেইবাবে অকণমান এতিয়া বোলো তাৰ মাজতে মই সেইখিনি সিজি থাকক আৰু মই এয়া জালুককেইটা বোলো খুন্দি লওঁ জালুকটো অকণমান টেৱাত গৰম কৰি ল'লেও পাৰি মই কিন্তু গৰম কৰি ল'লে বেয়া পাওঁ সেইকাৰণে মই এনেকৈ খুন্দো অলপ সময় লাগে দেই অকণমান কষ্ট হয় বাৰু তাৰপিছত এইখিনি যেতিয়া অকণমান নহৰুখিনি সিজিলে দেখিলোঁ তেতিয়া মই ইয়াতে এতিয়া এয়া জালুক দি দিছোঁ জালুকটো খুব মিহি কৰিব নালাগে অকণমান গোটা গোটা ভাৱটো আচলতে থাকিব লাগে তেতিয়া বেছি ভাল লাগে জালুক নহৰু আৰু বাটাৰ এই গোটেইকেইটা মিক্স হৈ পেলাই ইমান ধুনীয়া এটা গোন্ধ হয় নহয় কি ক'ম তাৰপিছত বনাই চালেহে গম পাব আৰু গোন্ধটো পালেহে গম পাব ৰেষ্টুৰেণ্টত যেনেকৈ বনাই তাত বৰ ধুনীয়া লাগে যে গোন্ধ সেই গোন্ধটো আহে তাৰপিছত আমাৰ ইয়াততো ধনিয়া পাবলৈ নাই এতিয়া ধনিয়া অসমত নাপায়েই এতিয়া কিন্তু বেলেগ বাহিৰৰ মানে বেংলৌৰ চেংলৰ এনেকুৱা জেগাত পায়েই বুলি মই গম পাইছোঁ দেই ধনিয়াটো আমাৰ ইয়াত নাই যোৰহাটত তাৰপিছত এইখিনি মানধনিয়াখিনিকে মই এয়া কুটি ললোঁ ভালকৈ কুটি এতিয়া অকণমান ওপৰত দি দিছোঁ মানধনিয়া গোন্ধটো আচলতে বেলেগ এটা সোৱাদ আনে গোটেইখিনি মই ইয়াত দিলোঁ এই মানধনিয়াটো দিয়াৰ পাছত বৰ বেছি দেৰি ফ্ৰাইড মানে সিজাব নালাগে অকণমান দেৰি ইলুটি শিলুটি কৰিব লাগে কৰি গোন্ধটো থকালৈকে আৰু মানধনিয়া কেঁচা কেঁচা গোন্ধটো থাকিলে বেছি ভাল লাগে সিজি গ'লে ভাল নালাগে তাৰপিছত এনেকৈ মই লৰালোঁ অকণমান ৰেষ্টুৰেণ্ট ষ্টাইলত শ্বেফবোৰ যেনেকৈ বনাই তেনেকৈ কৰিলোঁ এতিয়া ৰেডি হৈ গ'ল বাটাৰ গাৰ্লিক মাছৰুম আপোনালোকে এনেকৈ বনাব দেই বনাই খাব খাই যদিও নাজানো যি যি বনাই এনেকৈ খাই ক'ব দেই ক'লে খুব ভাল লাগে তাৰপিছত এতিয়া গাৰ্ণিচিঙৰ টাইম ধুনীয়া নাই যিহেতু মই ধুনীয়াকৈ অকলে খালে নহ'ব ন সেইকাৰণে মই ভাবিলোঁ ব্ৰেড আছে ব্ৰেডৰ এই চাইডটো আঁতৰাই পেলাই মই মাজৰখিনি লৈ এতিয়া বোলো অকণমান বাটাৰ দি পেলাই গৰম কৰোঁ এইখিনি কাটি ললোঁ এই চাইডটোৰে এটা কিবা এটা বনাব পাৰি মই দেখাম দেই আপোনালোকক খুব ভাল খাবলৈ তেনেকৈ মই বনাই দেখুৱাম তেতিয়া গম পাব এতিয়া এয়া পেনখনতে মই বাটাৰ অকণমান দিছোঁ দি পেলাই এয়া ব্ৰেড দি দিছোঁ ব্ৰেডৰ এনেকৈ চাইডত যে অকণমান এনেকৈ আঁচ এটা নিচিনা হয় যে এই পেনখনত বনালে হয় ভাল লাগে মোৰ তাৰপিছত এনেকৈ বাটাৰতে সেকিলৈ এনেকৈ উঠাই থ'লোঁ আচলতে দুপৰীয়া সময় হৈছে মোৰ আকৌ ইমান খাবলৈ মন গৈছে নহয় এনেকৈ ভাত তাত বনাই ৰেডি যোযোৰ কলেজৰ পৰা আহিলোঁ আমি চাৰিওটাৰে বন বহি লৈ খাম ভাত আৰু ধুনীয়াকৈ মোৰ আকৌ কি মন গৈছে ক'ব নোৱাৰোঁ মোৰ মানে ব্ৰেডৰ লগত খাবলৈ মন গৈছে সেইকাৰণে এয়া ব্ৰেডৰ লগত বনাই ল'লোঁ আৰু এতিয়া একদম পূৰা আৰামছে মই ব্ৰেডত লগাই এতিয়া খাম টেষ্টটো ল'ম চেয়া লৈছোঁ ব্ৰেড আচলতে ইয়াৰ মাজত মেয়নিজ চেয়নিছ লগালে ভাল লাগিব নেকি মই একো নলগাকৈ ইমানেই খাবলৈ মন গৈছে মই ফিলিং মানে বাটাৰ মাছৰুম বাটাৰ গাৰ্লিক মাছৰুমখিনি ভৰাই লৈ মই এতিয়া একদম আৰামছে খাম আৰু চাব দেই মানে ইমান ধুনীয়া কৰকৰীয়া হৈছে ব্ৰেড পিচ নহয় একদম খাওঁতে মানে কেচে কেচে কৰিছে বিৰাট ভাল লাগিল আৰু আপোনালোকে এনেকৈ খাব খাই মোক ক'ব আৰু যদি কোনোবাই খাইছে খায়ো এনেকৈ বনাই মোক কিন্তু ক'বলৈ নাপাহৰিব দেই টেষ্টটো কেনেকুৱা লাগে বাটাৰ গাৰ্লিক আৰু গোটেইটো মানে যেতিয়া মিক্স হয় এটা বৰ ধুনীয়া গোন্ধ ওলায় আৰু খোৱাৰ টেষ্টটো বহুত ভাল লাগে এনেকৈ আপোনালোকে বনাব আৰু মোক ক'ব আৰু বহুত বহুত ধন্যবাদ ইমানখিনি ইমান দেৰি মোৰ ভিডিঅ'টো চোৱাৰ বাবে অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ আগলৈ অতি সোনকালে আহি আছোঁ বাই বাই